মই এতিয়া কি কৰোঁ বাৰু? মায়ে তেনেকৈ কৈছে যে মই দেউতাক কেনেকৈ কথাবোৰ কওঁ। দেউতাই বহুত দুখ পাব মনতে এইবোৰ কথা গম পালে। মই কি কৰোঁ বাৰু? মই একো ভাবিয়ে পোৱা নাই, একো উত্তৰতে বিচাৰি পোৱা নাই। এতিয়া কেনেকৈ কওঁ এইবোৰ কথা মই দেউতাক? দেউতা, তুমি সুখত থকাটো বিচাৰোঁ মই, তুমি অকণো মোৰ পৰা দুখ নোপোৱাটো বিচাৰোঁ, কিন্তু কি হ'ব এতিয়া, মই কি কৰোঁ বাৰু? এফালে শাহুমা, শাহুমায়েও মোক জোৰ দি আছে দেউতাক কথাখিনি ক'বলৈ, ফাৰ্নিচাৰখিনি ইয়াৰ পৰা লৈ যাব ক'ব কৈ আছে। মই কিদৰে দেউতাক ক'ম এতিয়া ইয়াৰ পৰা ফাৰ্নিচাৰখিনি লৈ যাওক, সি এওঁলোকৰ পচন্দ হোৱা নাই বুলি? হে ভগৱান, মোক বচাবা আৰু, মই দেউতাৰ কষ্ট পোৱাটো নিবিচাৰোঁ। হে ভগৱান, মই লাগিলে ইয়াত হাজাৰটা শাস্তি খাই থাকোঁ, কিন্তু এইবোৰ কথা দেউতাক জানিব দিব নোৱাৰি। এনেকৈয়ে আগবাঢ়ি গৈ থাকোঁচোন, কি হয় দেখা যাওঁ। জীৱন যুদ্ধত এইদৰে আগবাঢ়িব লাগিব। মই যিজন মানুহলৈ বিয়া হ'লোঁ তেখেতেতো মোক পত্নী হিচাপে নলওঁ বুলিয়ে ক'লে, আৰু মোৰ শাহুমায়েও যৌতুকক লৈ এইখিনি কৰিছে। আনফালে মোৰ দেউতাকো এইবোৰ কথা মই একো ক'ব নোৱাৰোঁ। দেউতা অকলশৰীয়া মানুহ, ঘৰত অকলে থাকে, তাকো দুটাকৈ ডাঙৰেই অসুখ হৈ আছে। হে ভগৱান, তুমি লগত থাকিলে সকলোখিনি ঠিক হৈ যাব, তুমি লগতে থাকিবা। বোৱাৰী, অ বোৱাৰী, বোৱাৰী, অই নি হৰিকা, মা মাতিছে আপুনি, মই ভিতৰত কাম এটা কৰি আছিলোঁ। কাম কৰি থাকিলে মাতিব নাপায় নেকি? হা, ইমান দেৰি চিঞৰি আছো, মই মাত এটা নাই দেই। মা, মই শুনা নাছিলোঁ। চুপ, কথা নক'বা, চাই আছোঁ মই তোমাৰ মই মতালিবোৰ, নিজৰ মতে সকলোখিনি কৰি চোৱা। বিয়া হোৱা কেইদিন হৈছে হা? একদম মানে সকলোবোৰ কাম নিজৰ মতে কৰিব, মই কিবা এটা কথা ক'লে যে গুৰুত্ব নিদিয়া, তাৰ পৰিণাম কি হ'ব তুমি ভাবি চাইছানে নাই? কিমান দিন ক'লো মই তোমাৰ দেউতাক ফোন কৰি এইবোৰ ফাৰ্নিচাৰ লৈ যাব কোৱা, এইবোৰ ফাৰ্নিচাৰ আমাৰ ঘৰত সোমা নাপায়, ক'লা নে তুমি ফোন কৰি? অৰ্ডাৰকাৰী বস্তু দি, অৰ্ডাৰকাৰী ফাৰ্নিচাৰ দি পাল মাৰিব আহিছে হা? ইমান দিনে তুমি কিয় কোৱা নাই কথাটো? মা, মই দেউতাক ক'বলৈ সাহ গোটাব পৰা নাই, মই দেউতাক কৰে কিজানি দেউতাই দুখ পাব আৰু দেউতাৰ কিবা এটা হৈ যাব বুলি মই ভয় কৰিছোঁ মা। চুপ, সেইবোৰ কথা আগতেই ভাবিব লাগিছিলে, বিয়াৰ আগতে। এনেকুৱা এখন ঘৰলৈ বিয়া দিছে যিখন ঘৰ তোমালোকতকৈ বহুত ওপৰত, আৰু সেইবোৰ কথা নাভাবি সম্পত্তি দিব আহিছে, সেইবোৰ সম্পত্তি দিব আহিছে, পাল মাৰিব আহিছে হা? সস্তীয়া ফাৰ্নিচাৰ এটা দি পাল মাৰিব আহিছে। আমি জোৰোণত দিয়া কোনটো বস্তু সস্তীয়া দিছিলোঁ হা? মা, বিয়াখন অলপ লৰালৰিকৈ হ'ল যে, মানে সোনকালে পতা হ'ল যে, দেউতাই সেইবাবে ভালকৈ ফাৰ্নিচাৰ দিবলৈ। এই ঘেৰাই থাকিব নালাগে, একদম আজি মোৰ মুখৰ আগতে ফোন কৰা দেউতালৈ, মোৰ সন্মুখতে দেউতালৈ ফোন কৰি দেউতাক ফাৰ্নিচাৰৰ কথা কোৱা, ক'বানে নোকোৱা? মা, মই নোৱাৰোঁ ক'ব, মই দেউতাক এইবোৰ কথা ক'ব নোৱাৰোঁ, দেউতাৰ কিবা হৈ যাব। নোৱাৰোঁ বুলি ক'লা যে তুমি হা? নোৱাৰোঁ বুলি কি কাৰণে ক'লা? নোৱাৰোঁ বুলি ক'বলৈ আহিছ তই হা? চুলি এটা নো নথম আকৌ, চুলিত ধৰি গোটালি দিম আকৌ ছোৱালী। মোৰ সন্মুখত নোৱাৰোঁ বুলি কোৱা মানুহ জন্ম হোৱা নাই এতিয়ালৈকে, তই ক'বলৈ আহিছ হা? নহয় মানে মা, মই ইয়াৰ বিহিত ব্যৱস্থা কৰিম। মা, দেউতালৈ আপুনি ফোন নকৰিব প্লিজ মা, তই আঁত মোৰ চকুৰ আগৰ পৰা আঁত। মা, নকৰিবচোন, মোক আপোনাৰ নিজৰ ছোৱালীৰ দৰে ভাবক, আৰু প্লিজ দেউতাক এইবোৰ কথা জানিব নিদিব, দেউতালৈ ফোন নকৰিব। গলিনে মোৰ চকুৰ আগৰ পৰা নাই, এথাপৰ খাৱ। যাম মা, কিন্তু মা, ঐ যা ভিতৰ, যা ভিতৰলৈ যা। আহিছোঁ মা। তুমি মাৰ লগত কি ব্যৱহাৰ কৰিছিলা? মাৰ মুখে মুখে আজিলৈকে আমিয়ে উত্তৰ দি পোৱা নাই, আৰু তুমি কি বুলি ভাবিছা নিজকে হা? তোমাক এইখন ঘৰৰ পৰা উলিয়াই দিবলৈ মোৰ বেছি সময় নালাগিব, মাৰ দেউতাৰ বাবে তোমাক বিয়া পাতিছিলোঁ। এতিয়া যদি তুমি মোৰ মা দেউতাকে সন্মান কৰিব নাজানা, এইখন ঘৰত তুমি থাকি কি কৰিবা? আপুনি কিয় তেনেকৈ কৈছে? মই মাক একো বেয়াকৈ কোৱা নাই। এতিয়া নিজকে সতী সাবিত্ৰী দেখাব নালাগে, মোৰ মায়ে মিছা কথা নকয়, মই সকলো জানো। তুমি মোৰ খং মাৰ ওপৰত উঠাইছা। আপোনাৰ ওপৰত মোৰ কি খং উঠিব, আৰু মই মাৰ ওপৰত আপোনাৰ খং কিয় উঠাম? কিয় বুজি পোৱা নাই বাৰু আপোনালোকে মোক? ঐ ছোৱালী, কি মুখে মুখে উত্তৰ দিব আহিছে তই? মই তোক পত্নী হিচাপে স্বীকৃতি নিদিওঁ বুলি কোৱাৰ বাবে তই সেইটো খং মাহঁতৰ ওপৰত উজাৰিছ? মুখে মুখে উত্তৰ নিদিবি, গতিয়াই ঘৰৰ পৰা বাহিৰ কৰি দিম। কিন্তু কিয়? মই কি ভুল কৰিলোঁ মোক ঘৰৰ পৰা উলিয়াই পঠিয়াবৰ বাবে? মই ইয়াত কোনো সুখত থকা নাই, আৰু মই নিবিচাৰোঁ সুখত থাকিবলৈ, কিন্তু মই বিচাৰোঁ মোৰ দেউতা সুখত থাকক। মোৰ সৰুতেই মা ঢুকাই গ'ল, কিন্তু মোক দেউতাই সেই তুলিতালি ডাঙৰ কৰিলে, আৰু দেউতাক মই একো কষ্ট দিব নোৱাৰোঁ, দেউতাক মই একো কথাই ক'ব নোৱাৰোঁ এইখন ঘৰত হৈ থকা।
মই কি ক'ব লাগে, মই কি ক'ব লাগে, সেইবোৰ তহঁতৰ ঘৰৰ কথা। এইখন ঘৰত থাকিবলৈ হ'লে মোৰ মা দেউতাৰ মতে চলিবি আৰু মোৰ মতে চলিবি। তোৰ দেউতাৰ আৰু গুণ এই ঘৰত গাই নাথাকিবি। থাকি অশান্তি পালে গুচি যাবি। মোৰ মা দেউতাক কষ্ট নিদিবি। মই মোৰ মা দেউতাক কষ্ট নহওক বুলিয়েই তোক বিয়া পাতি আনিছিলোঁ। ইচ্ছা নাছিল মোৰ তোক বিয়া পাতিব। মইতো একো কোৱা নাছিলোঁ মাক। চুপ, তই চুপ থাক। মই কি কৰোঁ বাৰু, মই তোমাক কষ্ট দিব নোৱাৰোঁ দেউতা। যিজনী ছোৱালীক, যিজনী নিহাৰিকাক তুমি আজিলৈকে অকণো দুখ পাব নিদিলা, অকণো কষ্ট পাব নিদিয়াকৈ তুলিলা, ডাঙৰ কৰিলা, সেইজনী নিহাৰিকা আজি বহুত কষ্টত আছে দেউতা। মিছিউ দেউতা, আজি তোমাক বহুত মিছ কৰিছোঁ। মই এইবোৰ হাজাৰ কষ্ট সহ্য কৰিব পাৰিম তোমাৰ সুখৰ বাবে, কিন্তু তোমাক এইবোৰ কথা অকণো গম পাব নিদিওঁ। যদি তুমি এইবোৰ কথা গম পোৱা, তুমি বহুত কষ্ট পাবা আৰু তুমি মোক ঘৰলৈ লৈ যাবা। কিন্তু মোক ঘৰত গৈ নি তুমি শান্তিত থাকিব নোৱাৰিবা। মোৰ মুখলৈ চাই চাই তুমি কান্দি থাকিবা। মই জানো নহয় তোমাক ভগৱান আছে নহয় দেউতা, সেই ভৰসা তেওঁৰ ওপৰতহে দেউতা। যদি মা থাকিলেহেঁতেন এইখিনি কথা মই মাৰ লগত শ্বেয়াৰ কৰিব পাৰিলোহেঁতেন, কিন্তু তোমাৰ লগত মই শ্বেয়াৰ কৰিব নোৱাৰোঁ। কাৰণ তোমাৰ জীৱনৰ কথা আছে, তোমাৰ লগত মই এইখিনি কথা শ্বেয়াৰ কৰিলে তোমাক সান্ত্বনা দিবলৈ ওচৰত কোনো নাথাকিব, আৰু তুমি মোৰ কথা চিন্তা কৰি কৰি নিজকে শেষ কৰি পেলাবা। মই জানো নহয়, হে ভগৱান, মোৰ জীয়াত যিমানেই কষ্ট নহওক মই সহ্য কৰি যাম। তুমি খালি মোৰ দেউতা সুখত ৰাখিবা। অ' ছোৱালীজনীয়ে চোন ফোনটো নকৰা হ'ল, আজি ৰাতিপুৱাৰ পৰা ফোন এটাও কৰা নাই। কিবা কামতে বিজি আছে নে কিয়েই নে, ময়ে লগাওঁচোন ফোনটো। হেল্ল' নিহামাজনী। অঁ বিয়ৈ কওকচোন, মই ডাইনিঙতে ফোনটো পালোঁ, ৰিচিভ কৰিলোঁ। নিহাৰিকা গা ধুব গৈছে। ভালেই কৰিলে, ভালেই কৰিলে বিয়নী, বহুত দিন আপোনালোকৰ লগত কথা পতাও হোৱা নাইকিয়া, তাই এই সময়ত গা ধুব গ'ল যে। আমি কেনেকৈ জানো আপোনাৰ ছোৱালীৰ কথা, সদায় ধুই আছে এইটো সময়ত গা। অঁ গৰমটো বেছি যে সেইবাবে হয়তো। পিছে আপোনাৰ জীয়েকে আপোনাক কথাবোৰ কোৱা নাই নেকি, কিয় ইমান দেৰি কৰি আছে আপুনি? কোনবোৰ কথা বাৰু? ফাৰ্নিচাৰৰ কথা। মোৰ হাতত আপোনাৰ ফোনৰ নাম্বাৰ নাই, সেইবাবে মই ফোন কৰা নাই। তাইক মই বাৰম্বাৰ কৈ আছোঁ তাইক ক'বলৈ, আপোনাক দহবাৰ ওপৰত ক'লোঁ মই, কিন্তু তাই মোৰ কোনো কথা গুৰুত্ব দিয়া নাই। আপোনাৰ ছোৱালীয়ে মোৰ মুখে মুখে উত্তৰ দিবলৈ আৰম্ভ কৰিছে। ফাৰ্নিচাৰৰ কথা কি বাৰু, কওকচোন, বুজাই কওক। বুজাই ক'বলৈ কিটো আছে, আপুনি কি ফাৰ্নিচাৰ দিলে এইবোৰ? ছোৱালীৰ লগত যে সস্তীয়া ফাৰ্নিচাৰ এসোপা দি পঠিয়াইছিলে। হা, আপোনাৰতো এসোপা ছোৱালী নাইকিয়া, এজনীহে ছোৱালী আছিলে। সেই ছোৱালীজনীকো ভালকৈ বিয়াখন দিবলৈ আপোনাৰ সামৰ্থ্য নাইনে? আমাৰ ফালৰ পৰা ছোৱালীক জোৰোণত একো বস্তুৱেই সস্তীয়া আৰু বেয়া দি পাল মৰা নাছিলোঁ। আপোনালোকে বহুতেই পাল মাৰিলে। এইবোৰ ফাৰ্নিচাৰ আপোনাৰ ঘৰতে থ'ব, আমাৰ ঘৰত এইবোৰ ফাৰ্নিচাৰ শোভা নাপায়। আৰু আপোনাৰ ছোৱালী যদি সুখত থকাটো বিচাৰিছে, তেন্তে ভাল ফাৰ্নিচাৰ আনি আমাৰ ঘৰত দিবহি, দামী ফাৰ্নিচাৰ। সেইটো আপোনালোকৰ পচন্দ হৈছে বুলি তাই ক'লে বাবে, হ'ব বাৰু, মই কিবা এটা ভাবিম। সোনকালে ব্যৱস্থা কৰিব, আমি মানুহৰ আগত মুখ উলিয়াব নোৱাৰা হৈছোঁ। এইবোৰ ফাৰ্নিচাৰ দিব আহিছে, আৰু আপোনাৰ জীয়েকক অলপ ভালকৈ থাকিবলৈ ক'ব, আমাৰ মুখে মুখে উত্তৰ দিবলৈ লৈছে। হ'ব বাৰু। নিহামাজনী, তই বহুত দুখত আছো, তই মোক এইবোৰ কথা কিয় কোৱা নাই বাৰু? তই সকলো কথা মোৰ লগত শ্বেয়াৰ কৰিছিলি, এইবোৰ কথা কিয় লুকুৱাই ৰাখিছ তই মোৰ পৰা? মই দুখ পাওঁ বুলিয়েই তই মোৰ পৰা এইবোৰ কথা লুকুৱাই ৰাখিছ, কিন্তু তই তাত শাস্তি খাই আছ। মই ভাবিছোঁ কিবা এটা অঘটন হৈছে, নহ'লে তই দিনটোত তিনিবাৰ চাৰিবাৰ ফোন কৰিয়ে দেউতাৰ খবৰ ল, কিন্তু আজি কেইদিনমানৰ পৰা তই এবাৰ ফোন কৰিবলৈ সময় নোপোৱা হৈছ। হয়তো মোৰ লগত কথা পাতি থাকিলে কথাবোৰ মই গম পাই যাম বুলি, কেনেবাকৈ তই মোৰ কথাবোৰ ক'বলগীয়া হয় বুলি, তই দুখত আছ বুলি মই গম পাই যাম বুলি তই মোলৈ ফোনেই কৰা কমাই দিছ। কিবা এটা মই ব্যৱস্থা কৰিব লাগিব, নহ'লে তই বহুত দুখত থাকিবি অ' মাজনী, তোৰ দুখ মই সহ্য কৰিব নোৱাৰোঁ। সৰুৰ পৰা তোক অকণো দুখ নোপোৱাকৈ মই ডাঙৰ কৰিছোঁ, এতিয়া মই আৰু তোৰ দুখ সহ্য কৰি থাকিব নোৱাৰোঁ। যিমান সামৰ্থ্য হয় সিমান টকাৰ তোক ফাৰ্নিচাৰ দিছিলোঁ, কিন্তু এতিয়া তেওঁলোকৰ যেতিয়া পচন্দ হোৱা নাই, কিবা এটা কৰিব লাগিব। ঘৰৰ মাটি বাৰী বিক্ৰী কৰি হ'লেও তোৰ সুখৰ কথা চিন্তা কৰিব লাগিব অ' মাজনী, তই মোৰ পৰা কথা লুকুৱালেও। তোৰ শাহুমাৰ মুখেৰে মই সকলোখিনি কথা জানিলোঁ, আৰু তেখেতে এটা ভুল কৈছে। মই কেতিয়াও মানি নলওঁ যে মোৰ ছোৱালী নিহাৰিকাই
কারোবার মুখে মুখে উত্তর দিব, জ্যেষ্ঠজনক তাই সন্মান করব জানে, তাই জ্যেষ্ঠজনের মুখে মুখে উত্তর দিয়াটো মই বিশ্বাস করব পৰা নাই। সরুর পৰা মই তোক ভাল শিক্ষা দিছিলো নিহামাজনী, আর তই মই জানো মোর কথা কোনোবাই তোক বেয়াকে কলেও বা মোক কোনোবাই অপমান করলেও তই নিজের শিক্ষাখিনি পাহরি না যাও, তই ডাঙরক ঠিকই সন্মান করে থাকিবি, তোর হাজার খং উঠিলেও তই যে ডাঙরক অসন্মান নকর সেই কথাটো মই জানো। মই কালিলৈ তোর ঘরলৈ যাম, কিবা এটা হয়তো জেং আছে ইয়াত, মই যাব লাগিব, তোক চাই আহিব লাগিব ও মাজনী। ও ফোনটো রিসিভ কলত চুন দেউতার নাম্বার আছে, দেউতে ফোন কৰিছিলে, কোনে রিসিভ কৰিলে বাৰু? ও মই গা ধুবলৈ যাওঁতে ফোনটো বাহিৰতে থৈ গৈছিলোঁ নহয়, ড্রাইভিংতে হয়তো থৈ গৈছিলোঁ, মায়ে রিসিভ কৰিলে নি বাৰু, আৰু মায়ে সকলোখিনি কথা কৈ দিলে নি বাৰু দেউতাক? বহুত ডাঙৰ কথা হ'ব চোন, দেউতাই যদি এইখিনি কথা গম পালে কি হ'ব বাৰু? দেউতাক এইবোৰ কথা অকণো জানিব দিব নোৱাৰি, মোক ইয়াতে মাৰি পেলালেও মই দেউতাক এইবোৰ কথা জানিব দিব নোৱাৰোঁ। মই দেউতালৈ ফোন এটা কৰি সুধি চাওঁ নেকি বাৰু? মই দেউতালৈ ফোন এটা কৰোঁচোন।